ভেন্দি খাই বাৰু আপুনি ভাল পায়নে? যদি ভাল পায় বলক তেন্তে এই ভিডিঅ'টো আপোনাৰ বাবে। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই মোৰ আজিৰ ভিডিঅ'টোলৈ। আজি আপোনালোকলৈ আগবঢ়াইছোঁ ভেন্দিৰ এটা সুস্বাদু ৰেচিপি। তেন্তে পলম নকৰি আহক ভিডিঅ'টোৰ মাজলৈ। এয়া মই ভেন্দি লৈছোঁ। ভেন্দিখিনি বজাৰৰ পৰা কিনি অনা ফ্ৰেছ ভেন্দি। প্ৰথমতে ভেন্দিখিনি ধুই ল'ব লাগিব আৰু ভালকৈ ধুই মেলি লৈ দুপিচকৈ কাটি ল'ম। আৰু ভেন্দিখিনি যাতে পানী নাথাকে ভালদৰে পানীখিনি শুকুৱাই ল'ব লাগিব। এতিয়া গেছত কেৰাহীখন বহাই তাত মই আলুখিনি ভাজি লৈছোঁ। আলুখিনি একেবাৰে সিজি যোৱাকৈ ভজা নাই, প্ৰায় 50% মান সিজি যোৱাকৈ এইখিনি আলু ভাজি ল'লোঁ। এতিয়া এই একেখিনি তেলতে মই কেঁচা জলকীয়া পিঁয়াজ দি অলপ সময়ৰ কাৰণে ভাজি লৈছোঁ। পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব। পিঁয়াজখিনি প্ৰায় ৰঙচুৱা হোৱাৰ পাছতে কাটি লোৱা ভেন্দিখিনি দি দিছোঁ। এতিয়া এইখিনি 2-3 মিনিটমান সময়ৰ কাৰণে ভাজিব লাগিব। আৰু ইয়াতে সোৱাদ অনুসৰি নিমখ আৰু হালধিখিনি দি দিছোঁ। 2-3 মিনিটমান সময় ভেন্দিখিনি ভজাৰ পাছত এতিয়া মই ভাজি থোৱা আলুখিনিও ইয়াতে দি দিলোঁ। এতিয়া দুয়োখিনি একেলগে ভাজি লৈছোঁ আৰু গেছৰ ফ্লেমটো কম কৰি দি তাত ঢাকনি এখন লগাই দিছোঁ আৰু অলপ সময়ৰ কাৰণে সিজিব দিছোঁ। আৰু কেইমিনিটমান সিজাৰ পিছতে মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। আৰু এয়া আমাৰ ভেন্দি আৰু আলুৰ ভাজি সম্পূৰ্ণ। ভেন্দি আমাৰ শৰীৰৰ বাবে কিমান উপকাৰী আমি সকলোৱে জানো। মই ইয়াত বেছি মছলা পাতি ব্যৱহাৰ কৰা নাই, যিহেতু আমাৰ ঘৰৰ মানুহখিনিয়ে বেছি মছলা পাতি নাখায়, চিম্পুল খাদ্যই খায়। বেছি মছলা পাতি ব্যৱহাৰ কৰিলে আমাৰ শৰীৰৰ বাবে খুব অপকাৰীও হয়। এনেকৈ হেল্ডিকৈ খোৱাটোৱে ভাল। ভেন্দি আমি বহুত ধৰণে খাব পাৰোঁ, টেঙা দিও ইয়াক বনাব পাৰোঁ। এনেকৈ আগলৈ আৰু নতুন ৰেচিপি আপোনালোকলৈ আগবঢ়াই থাকিম। আৰু মোৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাসকলক বহুত ধন্যবাদ জনাইছোঁ। আজিলৈ এৰিছোঁ, বাই বাই।